আজি আমি শিকিম গুগল ক্লাছৰুমত কেনেকৈ আপোনালোকে এটা কুইজ এছাইনমেণ্ট বনাব হাউ টু বিল্ডিং এ কুইজ প্ৰথমে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ গুগল ক্লাছৰুম সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছত আগে যিটো সেকেন্ড লিংকটো আহিব তাত ক্লিক কৰিব তাৰ পৰা আপোনাৰ ডাইৰেক্ট ইমেইলৰ দিশে লৈ যাব ইয়াত প্লাস ইনটোত ক্লিক কৰিব আৰু ক্ৰিয়েট ক্লাছ কৰিব ক্লাছ নেম এটা যিকোনো দি দিব মডেল কুইজ এসেসমেন্ট আৰু এটো ক্ৰিয়েট কৰিব এতিয়া আপোনালোকে ক্লাছ ওয়ার্কটোত ক্লিক কৰিব তারপর ক্রিয়েট বুটনত কুইজ এসেসমেন্ট আৰু ব্ল্যাঙ্ক কুইজ যেটো গুগল ফর্মস আছে তাত ক্লিক কৰিব লগে লগে নতুন এটা লিংক খোলখাব আৰু ইয়াত ব্ল্যাঙ্ক কুইজ লিখা আছে ইয়াত লিখিব আপোনালোকে quiz assessment আৰু কপি কৰিব আৰু ইয়াত পেস্ট কৰিব ইয়াত আপোনালোকে সেটিংসটো চাব সেটিংসটো ইয়াত যেটো কুইজেস কৰিছো এটো মাৰ্ক দিস এজ এ কুইজ তাত ক্লিক কৰা হ'ব লাগিব তেতিয়া জুনে এনসাৰখিনি দিব তেওঁ মিস কোৱেশ্চনস কাৰেক্ট এনসাৰস আৰু পইণ্ট ভ্যালুজখিনি চাব পাৰিব যদি এটো অফ থাকে তেতিয়া নোৱাৰে গতিকে এটো অন কৰি ৰাখিব সেভ কৰিব আৰু এটো আপুনি কুইজ এসেসমেন্ট বা ক্লাছ এসেসমেন্ট যিকোনো দিব পাৰে এটো আপোনালোকৰ নিজৰ কথা আৰু ইয়াত লিখিব পাৰে this is the class test for testing your general knowledge আৰু তাৰপিছত আপুনি প্ৰথমতে ক্লাছ ইনটোত ক্লিক কৰিব ইয়াত আছে কোৱেশ্চনৰ নাম গতিকে কোৱেশ্চন গিটা আপুনি নিজৰ ইচ্ছা যিকোনো দিব পাৰে মই সিম্পল কোৱেশ্চন কেইটামান দি দিছো সিম্পল কোৱেশ্চন কেইটামান দি দিছো মই দিলো who is the master blaster of cricket এটা আপুনি ইয়াত সার্চ কৰি চাব আছে শচীন তেণ্ডুলকাৰ তো ইয়াৰ অপচন এটো আপুনি দিব পাৰে মই এটো ভিডিওটো ছুটি হ'বৰ বাবে শৰ্টকে কৰি দিছো ইয়াত আপুনি পেস্ট কৰি দিব পাৰে এডেট আনাৰ অপচনত দিব পাৰে এমএস ধোনি আৰু দিব পাৰে কেএল ৰাহুল আৰু ইয়াত আপুনি আদাৰ্স অপচন দিব পাৰে বা আৰু এটা নাম দিব পাৰে মই আদাৰ্স অপচনকে দিছো আৰু ইয়াৰ এনসাৰ কিটো আপুনি তেতিয়া ইয়াত সিলেক্ট কৰি দিব
কোনটো হয় গতিকে এটো শচীন তেণ্ডুলকাৰ হয় আৰু ইয়াত পইণ্টটো আপুনি কিমান দিব সেইটো আপোনাৰ কথা আৰু এনসাৰ ফিডবেকটো দিব পাৰিব ইয়াত লিখি দিব for see the correct answer see referred link গতিকে আপুনি এনেকৈ ইয়াত লিখি দিব আৰু ইয়াত এই লিংক অপচনটো আপুনি ক'ৰপৰা সাৰ্চ কৰিছিলে এনেকৈ ইয়াত সাৰ্চ কৰাটো দিব আৰু ইয়াত লিংকটো আপুনি দি দিব তেতিয়া ইনকাৰেক্ট এনসাৰ দিয়াজনে নিজে নিজে ইনকাৰেক্ট এনসাৰজনে নিজে নিজে তেতিয়া এই ৰেফাৰেল লিংকটোৰ পৰা চাই ল'ব পাৰিব আৰু এটো সেভ কৰি দিব আৰু আপোনাৰ পইণ্টছটো নিজৰ মতে যিকোনো দিব পাৰে আৰু এটা সেকেন্ড কোৱেশ্চনটো আহিলো who is the father of computer আপনি অপশন আপনি ইয়াত সার্চ কৰি ললে আপনি যিকোনো কোৱেশ্চন দিব পাৰে নিজৰ লগত কথা who is the father of computer কোনালে চাৰ্লছ বেবেজ গতিকে এটো কপি মাৰি আপুনিও দিব পাৰে বা লিখি দিব পাৰে ইয়াত আপুনি অপশনটো যি লিখি এটো আপোনাৰ কথা মই প্ৰথমটো লিখলো আইজাক নিউটন সেকেন্ড টু দিলো চার্লস বেবেজ থার্ড টু দিলো থমাস এডিসন আৰু ফোর্থ টু এর আদার্স দি দিছো আপনি এনসার কিটো ইয়াত দি দিব পাৰিব গতিকে ইয়াত আপোনাৰ ফাদাৰ অফ কম্পিউটাৰ কোন চাৰ্লছ বেবেজ এটো সিলেক্ট কৰি দিব পইণ্টছটো ইয়াত দি দিব 2 আপোনাৰ নিজৰ কথা 2 3 কি দিয়ে আৰু এডেড এনসাৰ ফিডবেক গতিকে ইয়াত লিখিব for to see the correct answer see refer link গতিকে আপুনি ইয়াৰ পৰা এটো কপি মাৰি লৈ আহিব আৰু ইয়াত লিংকটো দি দিব আৰু সেভ কৰি দিব যদি আৰু কোৱেশ্চন দিব বিচাৰে যেটা দিব পাৰে আৰু নিদিলেও এইদৰে দি গলে হ'ল আৰু এটা কোৱেশ্চন যেনিবা দিলে আপনার যদি ডিমান্ড আছে where Testo University is situated আপনি যেনিবা
আপোনাৰ যদি এডুকেশ্যন দিব মন আছে তেতিয়া এইটো কপি মাৰি আপুনি ইয়াত সিম্পল পেষ্ট কৰি দিলে হ'ল আৰু এনে অপশ্যন দিব পাৰে ইয়াত আসাম মিজোৰাম নাগালেণ্ড আৰু এইটো আদাৰ্ছ কৰি দিব পাৰে গতিকে এনচাৰ কি কাৰণে আপুনি কি কৰিব কাৰেক্ট এনচাৰটো সিলেক্ট কৰিব আসাম হয় ইয়াত পইণ্টছটো 2 দি দিব আৰু এনচাৰ ফিডবেকৰ কাৰণে আপুনি ইয়াত যাব এইটো ক্লিক কপি মাৰি দি দিলে হ'ল আপোনাৰ যেহেতু ইয়াত আসাম ওলাই আছে এতিয়া ইমান ভাবিবলগীয়া একো কথা নাই for share a card link গতিকে আপুনি ইয়াত যদি ক্লিক কৰে ইয়াত পেষ্ট কৰি দিলে হ'ল আপুনি ইয়াৰ পিছত ডান কৰিব পাৰিব আৰু এইটো প্ৰিভিউ অপশ্যন আপুনি ইয়াত নিজে চেক কৰিব পাৰে আপুনি শুদ্ধ বল কি কৰিলে এনিমা দিলো মাস্টাৰ ব্লাস্টাৰ শচীন তেণ্ডুলকাৰ এইটো দিলো যেনিবা ভুলকে দিছো আইজাক নিউটন তেজপুৰ ইউনিভাৰ্চিটিটো নাগালেণ্ড দিলো গতিকে আপুনি এইটো সাবমিট কৰি দিলে তেতিয়া আপোনাৰ পইণ্টছ কিমান পাইছে সেইটো ইয়াত ধুনীয়াকৈ ওলাই যাব ভিউ স্ক'ৰ কৰিব মই অকল এটা শুদ্ধকৈ দিছিলোঁ গতিকে ইয়াত 2 পালোঁ যদি বাকিকেইটা শুদ্ধ কৰি দিলোহেঁতেন তেতিয়া আউট অফ 6 পালোঁ হয় या আপনি এর দেব টাইটেলটো দিব কুইজ অ্যাসেসমেন্ট ইয়াত লিখি দিব পাৰে টেষ্ট ইউৰ জেনাৰেল নলেজ আৰু ইয়াত লিংকটো দি দিব এই যেটো ইয়াত প্ৰিভিউ অপশ্যন আছিলে এই ভিউ ফৰ্ম ইয়াত লাষ্টত লিখা থাকিব এইটো আপুনি কপি মাৰি ইয়াত লিংকটো এডিটত ক্লিক কৰিব পাৰে আৰু ইয়াত জাষ্ট পেষ্ট কৰি দিলে হ'ল এডিট লিংক কৰিব আৰু এই ব্লেংক পেজটো ডিলিট কৰি দিব আৰু এইটো কুইজ এছেছমেন্ট যেটো দেখুৱাই আছে গতিকে এইটো আপুনি হয় এইটো অটোমেটিক্যালি গুগল ড্ৰাইভত সেভ হৈ যায় দেই আৰু এইটো এসাইন কৰিব পাৰে বা শিডিউল কৰিব পাৰে আপোনাৰ কথা এইটো এসাইন কৰি দিলে আপুনি এতিয়া যেটো লিংক এইটো শেয়াৰ কৰিব পৰা হৈ যাব এইটো পোষ্টেড হৈ গ'ল 28 জন গতিকে আপুনি ইয়াৰ লিংকটো শেয়াৰ কৰি দিলে আৰু কপি লিংক কৰি যাক দিব বিচাৰে তাক দিব পাৰে আৰু কি নিজে টেষ্ট কৰি ল'ব পাৰিব ধন্যবাদ